Namaskar. Abeli khobarole swagatam. Studio ma papori aru prathomote breaking news. Rajyot punar 56 jon lok corona akranto hoise. Lakhimpurar 18 jon, Borpetar 12 jon lok akranto hoise. Udalguri 7 jon, Baksaar 5 jon, Dhuburi 5 jon lok akranto hoise. Kamrupor 3 jon, Dhemaji 2 jon akranto hoise. Nolbari 1 jon lok corona akranto hoise. Bohirajyo pra bimanere oha 2 jon corona akranto hoise. Rajyot corona akrantor sankha 1272 le briddhi paise. Ji dhoroner etia proti muhurtor briddhi pabole dhorise. Drutogotir briddhi pabole dhorise. আর মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায় জি ধরনে জানাইছিল যে এক প্রত্যাবান আহি আছে আমাৰ সন্মুখ ঠিক তেনে ধরনে দেখিবলৈ পোৱা গৈছে এতিয়া ৰাজ্যত প্ৰায় প্ৰতিদিনে বৃদ্ধি পাবলৈ লৈছে করোনা আক্রান্তৰ সংখ্যা উল্লেখযোগ্য যে ইখিনতে কোৱাৰেণ্টাইনত থকা লোকসকল হে অধিকাংশ করোনা ভাইৰাসত আক্রান্ত হৈছে বিমানত অহা লোকো আক্রান্ত হৈছে আৰু পুনৰ 56 জন লোক করোনা আক্রান্ত হৈছে পুনৰ কৈছো লক্ষীমপুৰৰ 18 জন বৰপেটাৰ 12 উদালগুৰি 7 বাক্সাৰ 5 ধুবুৰী 5 জন আক্রান্ত হৈছে কামৰূপৰ 3 জন ধেমাজিৰ 2 জন আক্রান্ত হৈছে নলবাৰী 1 জন লোক করোনা আক্রান্ত হৈছে বহিৰাজ্যৰ পৰা বিমানেৰে অহা 2 জন করোনা আক্রান্ত হৈছে ৰাজ্যত করোনা আক্রান্তৰ সংখ্যা এই মুহূৰ্তলৈকে 1272 লৈ বৃদ্ধি পাইছে আন্তৰাষ্ট্ৰীয় বক্সাৰ খেলুৱৈ কৰোনাত আক্ৰান্ত হৈছে এণ্ডিংক সিংৰ দেহত পোৱা গৈছে কোভিড পজিটিভ বক্সাৰ গৰাকী লগতে আম পাঁচ গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে কেন্সাৰ ৰোগত আক্ৰান্ত আন্তৰাষ্ট্ৰীয় খেলুৱৈ গৰাকী 26 এপ্ৰিলত চিকিৎসাৰ বাবে দিল্লীলৈ গৈছিল ডিংকোছে দিল্লীৰ পৰা নিজ ঘৰলৈ আহিছিল বক্সাৰ গৰাকী ব্যক্তিগত বাহনেৰে দিল্লীৰ পৰা মণিপুৰলৈ আহিছিল বক্সাৰ গৰাকী লগত আছিল পত্নী এগৰাকী নার্স আৰু দুগৰাকী কৈ বাহন চালক বা গাড়ী চালক পুনৰ জনাইছো আন্তৰাষ্ট্ৰীয় বক্সাৰ খেলুৱৈ কৰোনাত আক্ৰান্ত হৈছে এণ্ডিংক সিংৰ দেহত পোৱা গৈছে কোভিড 19 পজিটিভ গৰাকী লগতে আন পাঁচ গৰাকী লোক কৰোনাত আক্ৰান্ত হৈছে কেন্সাৰ ৰোগত আক্ৰান্ত আন্তৰাষ্ট্ৰীয় খেলুৱৈ গৰাকী 26 এপ্ৰিলত চিকিৎসাৰ বাবে দিল্লীলৈ গৈছিল টিংকু সিং দিল্লীৰ পৰা নিজ ঘৰলৈ আহিছিল বক্সাৰ গৰাকী ব্যক্তিগত বাহনেৰে দিল্লীৰ পৰা মণিপুৰলৈ আহিছিল বক্সাৰ গৰাকী লগত আছিল পত্নী এগৰাকী নার্স আৰু দুগৰাকী গাড়ী চালক করিমগঞ্জৰ খবৰ করিমগঞ্জৰ বানত দুজনৰ মৃত্যু হোৱাৰ খবৰ আহি পৰিছে হাৰিয়া নদীৰ বাহৰণি পানী ঢুটি গ'ল এটি শিশু ঘৰৰ হাঁহ হানিবলৈ গৈ শিশুটিৰ মৃত্যু ঘটে মৃত শিশুটিৰ নাম ৰূপজ্যোতি লস্কৰ ৰূপজ্যোতিৰ ঘৰ আতি কামৰূপত ইফালে কচুৱাৰ গেৰজাই বামতো পানীত পৰি এটি শিশুৰ মৃত্যু হৈছে মৃত শিশুটিৰ নাম হৈছে মহম্মদ উম ৰাজ্যত বানত মৃত্যুৰ সংখ্যা 7 জনলৈ বৃদ্ধি পাইছে পুনৰ জনাইছো করিমগঞ্জত বানত দুজনৰ মৃত্যু হৈছে হাৰিয়া নদীৰ বাহৰণি পানীত উটি গ'ল এটি শিশু ঘৰৰ হাঁহ আনিবলৈ গৈ শিশুটিৰ মৃত্যু হয় মৃত শিশুটিৰ নাম ৰূপজ্যোতি লস্কৰ ৰূপজ্যোতিৰ ঘৰ আতি কামৰূপত ইফালে কচুৱাৰ গেৰজাই পামতো পানীত পৰি এটি শিশুৰ মৃত্যু হৈছে মৃত শিশুটিৰ নাম মহম্মদ উম ৰাজ্যত বানত মৃত্যুৰ সংখ্যা এতিয়ালৈকে 7 জনলৈ বৃদ্ধি পাইছে ৰাজ্যত পুনৰ 22 গৰাকী কৰোনা আৰোগ্যক মুকলি কৰি দিয়া হৈছে এম এম চি এইচৰ পৰা 16 গৰাকী কৰোনা আৰোগ্যক মুকলি কৰি দিয়া হৈছে এছ এম চি এইচৰ পৰা 4 গৰাকী কৰোনা আৰোগ্যক মুকলি কৰি দিয়া হৈছে জে এম চি এইচৰ পৰা 2 গৰাকী আৰোগ্যক মুকলি কৰি দিয়া হৈছে আৰু ৰাজ্যত কৰোনা আৰোগ্যৰ সংখ্যা এতিয়া 185 গৰাকীলৈ বৃদ্ধি পাইছে যি ধৰণে দ্ৰুতগতিত বৃদ্ধি পাইছে কৰোনা আক্ৰান্তৰ সংখ্যা ঠিক সমান্তৰালভাৱে কিন্তু এটা ইতিবাচক খবৰ যে আৰোগ্য হৈছে 22 গৰাকী কৰোনা আৰোগ্যক পুনৰ মুকলি কৰি দিয়া হৈছে এম এম চি এইচৰ পৰা 16 জন এছ এম চি এইচৰ পৰা 4 গৰাকী কৰোনা আৰোগ্যক ইতিমধ্যে ঘৰলৈ যাবলৈ দিয়া হৈছে যোৰহাট মেডিকেল কলেজ হাস্পাতালৰ পৰা 2 গৰাকী কৰোনা আৰোগ্যক মুকলি কৰি দিয়া হৈছে আৰু সৰ্বমুঠ ৰাজ্যত কৰোনা আৰোগ্যৰ সংখ্যা 185লৈ বৃদ্ধি পাইছে দিল্লী আৰু গুজৰাটত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ পৰিকল্পনা এসপ্তাহৰ ভিতৰত আক্ৰমণৰ পৰিকল্পনা সন্ত্ৰাসবাদীৰ স্থলপথেৰে দিল্লী আৰু গুজৰাটলৈ যোৱাৰ ব্লু প্ৰিণ্ট সন্ত্ৰাসবাদীৰ এই তথ্য পোৱাৰ পিছতে চোৰাংচোৱাই সতৰ্ক কৰি দিছে চৰকাৰক তিনিটা সন্ত্ৰাসবাদী সংগঠনৰ আক্ৰমণৰ পৰিকল্পনা লস্কৰ ই তৈবা জেইছ ই মহম্মদ হিজবুল মুজাহিদিনৰ আক্ৰমণৰ ব্লু প্ৰিণ্ট পুনৰ এবাৰ জনাইছো দিল্লী আৰু গুজৰাটত সন্ত্ৰাসবাদীৰ ভয়ংকৰ আক্ৰমণৰ পৰিকল্পনা এসপ্তাহৰ ভিতৰত আক্ৰমণৰ পৰিকল্পনা সন্ত্ৰাসবাদীৰ স্থলপথেৰে দিল্লী আৰু গুজৰাটলৈ যোৱাৰ ব্লু প্ৰিণ্ট সন্ত্ৰাসবাদীৰ এই তথ্য পোৱাৰ পিছতে চোৰাংচোৱাই সতৰ্ক কৰি দিছে চৰকাৰক তিনিটা সন্ত্ৰাসবাদী সংগঠনৰ আক্ৰমণৰ পৰিকল্পনা লস্কৰ ই তৈবা জেইছ ই মহম্মদ হিজবুল মুজাহিদিনৰ আক্ৰমণৰ ব্লু প্ৰিণ্ট দেওবাৰে বন্ধৰ দিনটোত চিঙাৰা আৰু চাটনি বনাইছে অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰী স্কট মৰিছনে এই সপ্তাহতে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ সৈতে ভিডিঅ' কনফাৰেন্সিঙৰ জৰিয়তে বৈঠকত বহিব অষ্ট্ৰেলিয়াৰ প্ৰধানমন্ত্ৰীগৰাকী এই কথা উল্লেখ কৰি স্কট মৰিছনে নিজৰ টুইটাৰ হেণ্ডেলত দুখন ফটো আপলোড কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে এই টুইটটো ৰিটুইট কৰি উল্লেখ কৰিছে যে ভাৰত মহাসাগৰে সংযোগ কৰি ৰাখিছে ভাৰত আৰু অষ্ট্ৰেলিয়া দুয়োখন দেশক একত্ৰিত কৰি ৰাখিছে ভাৰতৰ চিঙাৰায়
COVID-19 ৰ বিৰুদ্ধে জয়ী হোৱাৰ পিছত একেলগে বহি সিংহৰা খাব বুলি টুইটাৰত উল্লেখ কৰিছে প্ৰধানমন্ত্ৰী মোদীয়ে। উল্লেখযোগ্য যে 4 জুনত দেশ দুখনৰ শীৰ্ষ নেতা দুগৰাকীৰ বৈঠক অনুষ্ঠিত হ'ব। আজিৰপৰা কৰিমগঞ্জত COVID-19 চিকিৎসালয়ত সেৱা আৰম্ভ কৰা হ'ব। মুকলিৰ প্ৰায় দুমাহ পিছত সেৱা আৰম্ভ চিকিৎসালয়খনত। কৰিমগঞ্জ চিকিৎসালয়খন ৰূপান্তৰিত COVID-19 চিকিৎসালয়লৈ। চিকিৎসালয়খনত আৰম্ভ হৈছে কৰোনা আক্ৰান্তৰ চিকিৎসা। চিকিৎসালয়খনত 3 কৰোনা আক্ৰান্তক ভৰ্তি কৰোৱা হৈছে। 8 এপ্ৰিলত চিকিৎসালয়খন মুকলি কৰা হৈছিল। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুকলি কৰিছিল চিকিৎসালয়খন। পুনৰ এবাৰ জনাইছো যে কৰিমগঞ্জৰ COVID-19 চিকিৎসালয় আজিৰপৰা সেৱা আৰম্ভ কৰা হ'ব। মুকলিৰ প্ৰায় দুমাহৰ পিছত সেৱা আৰম্ভ কৰা হ'ব চিকিৎসালয়খনত। কৰিমগঞ্জ চিকিৎসালয়খনৰ ৰূপান্তৰিত কৰা হৈছে COVID-19 চিকিৎসালয়লৈ। চিকিৎসালয়খনত আৰম্ভ হৈছে কৰোনা আক্ৰান্তৰ চিকিৎসা। চিকিৎসালয়খনত 3 কৰোনা আক্ৰান্তক ভৰ্তি কৰোৱা হৈছে। 8 এপ্ৰিলত চিকিৎসালয়খন মুকলি কৰা হৈছে। মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে মুকলি কৰিছে চিকিৎসালয়খন। নলবাৰী আৰক্ষী জালত ভুৱা CID। নিজকে CID বিষয়া বুলি পৰিচয় দি ধন দাবী কৰাৰ অভিযোগত গ্ৰেপ্তাৰ চাইফুদ্দিন আহমেদ নামৰ এজন। চাইফুদ্দিন আহমেদে সাধাৰণ ৰাইজৰ পৰা দাবী কৰিছিল ধন। ধমধমাৰ আইনুদ্দিন আহমেদ নামৰ লোকজনে আৰক্ষী জোৱানজনৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ। আইনুদ্দিন নামৰ লোকজনৰ এজাহাৰৰ ভিত্তিত নলবাৰী আৰক্ষীয়ে আটক কৰে লোকজন। সম্প্ৰতি ঘগ্ৰাপাৰা থানাৰ আলহী হৈছে ভুৱা CBI চাইফুদ্দিন। পুনৰ এবাৰ জনাইছো আৰু টিভিখনত ইতিমধ্যে আমি দেখুৱাইছো, নলবাৰী আৰক্ষী জালত পৰিছে ভুৱা CID। নিজকে CID বিষয়া বুলি পৰিচয় দিছিল এজন লোকে আৰু ইতিমধ্যে এই অভিযোগতে গ্ৰেপ্তাৰ কৰা হৈছে চাইফুদ্দিন নামৰ এই লোকজনক। চাইফুদ্দিন আহমেদে সাধাৰণ ৰাইজৰ পৰা দাবী কৰিছিল ধন। ধমধমাৰ আইনুদ্দিন আহমেদ নামৰ লোকজনে আৰক্ষী জোৱানজনৰ বিৰুদ্ধে দাখিল কৰিছিল এজাহাৰ। আইনুদ্দিন নামৰ লোকজনৰ এজাহাৰৰ ভিত্তিতে নলবাৰী আৰক্ষীয়ে লোকজনক আটক কৰিছে। সম্প্ৰতি ঘগ্ৰাপাৰা থানাৰ আলহী হোৱা CBI চাইফুদ্দিন। বহুত ভয় খুৱাইছে দে আপোনাক, কোন মুহূৰ্তত আপুনি যাব এতিয়া আপোনাক চিনি পাবলৈ আপোনাক পুলিচে উঠাই লৈ আহিব। পুলিচে থৈ আপোনাৰ কামটো কৰিব, আপোনাৰ কেছ হৈছে, গতিকে আপোনাৰ মিনিমাম মই ক'লে মোক মোক কেছটো ছেটেল কৰি দিয়ক মোক, সেনেকৈ ক'লোঁ মই। তাত তেখেতসকলে ক'লে যে আজি এতিয়া কেছটো ছেটেল কৰিব লগা হ'লে মিনিমাম 1,00,000 টকা লাগিব। মোৰ মতে ইমান পইচা নাই। তাত কৈছে কালি আহক পুলিচে থৈ কামটো কৰিব, 30-40-50 মান হৈ যাব আপোনাক। 50 মান হ'ব বুলি ক'লে আৰু 50,000 টকাত আমি গ'লোঁ। এনেকৈ যাই কিনে আমি এনেকৈ পইচাটো দিব আহিছিল আপুনি? পইচাৰ মই তাত মই পইচাটো দিব অহা নাছিলোঁ, কিন্তু মই হেৰি কৰিছিলোঁ, আমাৰ ধন্যবাদ ছাৰ এজাহাৰ দিছিলোঁ মই। তাৰপিছত এজাহাৰ দি কিনে মই তাৰমানে তেখেতসকলৰ লগতে এনেকৈ আহি কিনে মই পইচা দিম বুলি কৈ মিছ এনেকৈ আহিছিলোঁ মই। আহি কিনে এতিয়া তেখেতক নলবাৰী থানাতে তেখেতক মই চহী এটা লৈছে, লৈ কিনে পইচাটো বাহিৰত ল'ম বুলি ক'লে আহোঁতে তেখেতক এৰেষ্ট কৰিছে নলবাৰী থানাত। গাভৰু বাঘিচাৰ গণপ্ৰহাৰ ঘটনাৰ দণ্ডাধিক পৰ্যায়ত তদন্তৰ নিৰ্দেশ দিয়া হৈছে। যোৰহাটৰ উপায়ুক্তই দিলে এই নিৰ্দেশ। অতিৰিক্ত উপায়ুক্ত বিশ্বজিৎ ফুকনে কৰিব ঘটনাৰ তদন্ত। দুৰ্ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছিল অপ্ৰীতিকৰ পৰিস্থিতি। নকছাৰী গাভৰু চাহ বাগিচাত সমীপত সংঘটিত হৈছিল এই ঘটনা। গণপ্ৰহাৰত নিহত হৈছিল দেৱাশিষ গগৈ। পুনৰ কৈছো, এই মুহূৰ্তৰ আন এক খবৰ আহি পৰিছে। গাভৰু বাগিচাৰ গণপ্ৰহাৰ ঘটনাৰ দণ্ডাধিক পৰ্যায়ৰ তদন্তৰ নিৰ্দেশ দিয়া হৈছে। যোৰহাটৰ উপায়ুক্তই দিছে এই নিৰ্দেশ। অতিৰিক্ত উপায়ুক্ত বিশ্বজিৎ ফুকনে কৰিব ঘটনাৰ তদন্ত। দুৰ্ঘটনা কেন্দ্ৰ কৰি সৃষ্টি হৈছিল অপ্ৰীতিকৰ পৰিস্থিতি। নকছাৰী গাভৰু চাহ বাগিচাৰ সমীপত সংঘটিত হৈছিল এই ঘটনা। গণপ্ৰহাৰত নিহত হৈছিল দেৱাশিষ গগৈ। অসমত উপস্থিত বহিৰাজ্যৰ পৰা অহা বহু লোক, এইসকল লোকৰ বাবে চৰকাৰে ৰাজ্যৰ বিভিন্ন স্থানত কোৱাৰেণ্টাইন কেন্দ্ৰ স্থাপন কৰি দিছে। দক্ষিণ কামৰূপৰ মিজাজস্থিত পতঞ্জলী যোগপীঠো কৰা হৈছে কোৱাৰেণ্টাইন কেন্দ্ৰ। কেন্দ্ৰটোত ৰখা হৈছে প্ৰায় 200 লোক আৰু এই পতঞ্জলী যোগপীঠত বহিৰাজ্যৰ পৰা অহা লোকৰ স্বাব সংগ্ৰহ কৰা হয়। পুনৰ জনাইছো, কোৱাৰেণ্টাইন কেন্দ্ৰ এতিয়া বিভিন্ন ঠাইত যিহেতু স্থাপন কৰা হৈছে, ন স্থান ইতিমধ্যে নিৰ্বাচন কৰি তাত কোৱাৰেণ্টাইন কেম্প গঢ়ি তোলা হৈছে। বহিৰাজ্যৰ পৰা যথেষ্ট সংখ্যক লোক আহিছে আৰু এইসকল লোকৰ বাবে চৰকাৰে বিভিন্ন স্থানত কোৱাৰেণ্টাইন কেন্দ্ৰ ইতিমধ্যে প্ৰায় সাজু কৰি পেলাইছে। দক্ষিণ কামৰূপৰ মিজাজস্থিত পতঞ্জলী যোগপীঠো কৰা হৈছে কোৱাৰেণ্টাইন কেন্দ্ৰ। কেন্দ্ৰটোত 200 জনকৈ লোক ৰখা হৈছে আৰু এই পতঞ্জলী যোগপীঠত বহিৰাজ্যৰ পৰা অহা লোকৰ স্বাব সংগ্ৰহ কৰা হ'ব। আগবঢ়াইছো ধ্ৰুৱজ্যোতি কলিতাৰ এক বিশেষ প্ৰতিবেদন। মই বৰ্তমান উপস্থিত আছোঁ গুৱাহাটী বিশ্ববিদ্যালয়ত আৰু গুৱাহাটী বিশ্ববিদ্যালয়ত মই উপস্থিত থকা এই হোষ্টেলটোত ৰখা হৈছে কুৱেটৰ পৰা অহা 98 জন বিমান যাত্ৰী আৰু এই বিমান যাত্ৰীসকল 29 মে'ত আহি পাইছিল গুৱাহাটীত পোনে পোনে আন্তঃৰাষ্ট্ৰীয় বিমানযোগে কুৱেটৰ পৰা। আৰু মোৰ কেমেৰা পাৰ্চন হিতেশ কলিতাই দেখাব, ডক্টৰ ভুৱনেশ্বৰ বৰুৱা ছাত্ৰাবাসৰ এয়া দৃশ্য। ইয়াতে 98 জন কুৱেটৰ পৰা অহা বিমান যাত্ৰী ইয়াতে
কোয়ারেন্টাইন করা হয়েছে আর এই বিমানযাত্রীসকল বিমানবন্দরের সমীপর কিরণসি হোটেলত স্বাস্থ্য পরীক্ষা করে সুয়েব টেস্ট করা হয়েছিল, সুয়েব টেস্ট স্ক্রিনিং করা হয়েছিল। স্ক্রিনিং করার পিছত ইয়াতে আমি নিশার ভাগত রখা হয়েছে আর ইয়াতে নিরাপত্তা কর্তৃপক্ষ নিরাপত্তা গড়ে তোলা হয়েছে, কেন কোনো লোক যাতে বাইরে লব নয়, সেয়ে ইয়াতে সি আর পি এফ অসম আরক্ষীর লোকসকলে ইয়াতে নিরাপত্তা ব্যবস্থা গড়ে তুলিছে। মই কব খুঁজো যে গুৱাহাটী বিশ্ববিদ্যালয়ের আরও ছয়টা হোস্টেল ছাত্রাবাস কোয়ারেন্টাইন সেন্টার হিসাবে গড়ে তোলা হয়েছে। বারিষা আহিলে যাতায়াতের বাবে দুর্ভোগ ভুগিবলগিয়া হয় ঢেকিয়াজুলির উত্তরাঞ্চল রাইজে। হুগ্রাজুলি খাওলা সংযোগী মূল পথর দুখনক ভঙ্গা দলঙে জলা কলা খুয়াইছে রাইজক। নদী পথে বিপদসংকুলভাবে যাতায়াত করে আহিছে লোককলে। উল্লেখযোগ্য যে 70খনেরও অধিক গাঁৱৰ একমাত্র সংযোগী পথটোৰ দুখন দলং যাতায়াতের নামত জমর যাতনা ভুগিছে অঞ্চলটোৰ লোককলে। নদী দুখনত পানি বাড়িলে বন্ধ হয়ে পড়ে যাতায়াত ব্যবস্থা। দলং দুখনের দুরবস্থার বাবে অঞ্চলটলে আহিব নোৱাৰে এম্বুলেন্স, যার বাবে বেমার আজার আদি হলে যথেষ্ট সমস্যার সম্মুখীন হয়ে আহিছে লোককল। বিগত তিন বছরে এই দলং দুখন জরাজীর্ণ হয়ে থাকার পিছতো বিধায়ক তথা সাংসদে মেরামতির ব্যবস্থা নকরার অভিযোগ তুলিছে ভুক্তভোগী রাইজে। খবর আরও আছে, সময় বিরতি।